আজ কিহৰ কাৰণে ভিডিঅ' বনাব আহিছোঁ তোমালোকে নিশ্চয় গম পাইছা আৰু থাম্বনেইল চাই কিনে তোমালোকে গম পাইছা নিশ্চয়। এনেকুৱা বস্তু আমি মানে তোমালোকক থাম্বনেইলত দেখাইছোঁ, সেইটো বস্তুৰ কাৰণে এনেকুৱা খচ্চা মই খচ্চাকৈ এনেকুৱা বনাইছোঁ তোমালোকক দেখাবৰ কাৰণে। আজি ভিডিঅ'টো সম্পূৰ্ণ তোমালোকক আমি কেনেকুৱা এনেকুৱা এটা এপছ বনাইছোঁ, আমি নিজেই বনাইছোঁ, সেইটো নিজেই এপছটো বনাইছোঁ তোমালোকৰ কাৰণে। মানে কিমান মানুহে টকা মানে তাত মানে এনেকুৱা ভিডিঅ' আপলোড কৰিব পাৰে, বহুত ধৰণৰ বস্তু আপলোড কৰিব পাৰে, সেইটো এপছৰ নামটো আমি কৈ দি আছোঁ। আৰু আমি তোমালোকক স্ক্ৰীন ৰেকৰ্ড কৰিখিনি তোমালোকক গোটেইখিনি দেখাম। এনেকুৱা এপছ এটা নিজেই তৈরি কৰিছোঁ, এইটো তোমালোকৰ কাৰণে ভাল। আমি পাব্লিকে যিমান ছাপোর্ট দিয়ে আমি তিমানেই ছাপোর্ট দিম, আৰু পাব্লিকে যদি ছাপোর্ট নিদিয়ে আমি দিব নোৱাৰোঁ। সেইটোৰ কাৰণে আমি বেছি দিন সময় নাই, এক মাহৰ ভিতৰত সেইটো প্লে ষ্টোৰত আহিব। আৰু ক'ৰ পৰা ডাউনলোড কৰিব লাগে সেইটো আমি তোমালোকক গোটেইখিনি তথ্য আমি দেখাম। প্লে ষ্টোৰত আহি আছে অলৰেডি, আমি সেইটো কাম কৰি আছোঁ, আমি বৰ্তমান কামটো চলাই আছোঁ তোমালোকৰ কাৰণে। ইমান ধুনীয়া ধুনীয়া বস্তু তোমালোকে তাত থৈ দিব পাৰিব, ৰাখি দিব পাৰিব, তাৰপৰা মানে এনেকুৱা বিজনেছ মানে বিজনেছো কৰিব পাৰে, বহুত ধৰণৰ বস্তু তাত ফিচাৰ্ছ পাব এনেকুৱা। সেইটো এপছৰ নাম হ'ল কি, এছামিছ লালচান মণ্ডল ৱাই ব্লগ, এইটো এপছৰ নাম হয়। তোমালোকক আমি দেখাই দিম, আৰু ক'ৰ পৰা ডাউনলোড কৰিব লাগে সেইটো তোমালোকক দেখাই দিম। আমাৰ ভিডিঅ' যদি চাই আছে তেনেহ'লে ভিডিঅ' শেষলৈকে চাব, তেনেহ'লে তোমালোকে পাব, সম্পূৰ্ণ বুজি পালেহে তোমালোকে তাৰপৰা মানে ডাউনলোড কৰিব পাৰিব। আৰু আমি ডিছক্ৰিপশ্যনত তোমালোকক সেইটো এপছৰ লিংকটো আমি দি দিম, তোমালোকে তাৰপৰা ডাউনলোড কৰিব পাৰে। ইমান ধুনীয়া ধুনীয়া বস্তু তাত ৰাখিব পাৰে, আৰু ধুনীয়া ধুনীয়া টকা ইনকাম, ভালকৈ টকা ইনকাম কৰিব পাৰে। দিনত কিমান টকা ইনকাম কৰিব পাৰে, 1-1.5 হাজাৰৰ ওপৰত দিনত কাম টকা ইনকাম কৰিব পাৰে। এনেকুৱা আমি বহুত ধৰণৰ বস্তু সেইটো তাত মানে এনেকুৱা মানে এপছটো বনাই আছোঁ, বহুত ডিজাইনৰ বস্তু মানে এইটো এপছৰ ডিজাইনটো আমি দেখাই দিম, তোমালোকৰ লগটো আমি দেখাই দিম, এপছৰ লগখিনি আমি তোমালোকক দেখাম অতি সোনকালে। তোমালোকে ভিডিঅ'খন চাব আৰু এপছ যিমান পাৰে তিমানে ডাউনলোড কৰিব আৰু শ্বেয়াৰ কৰিব। তোমালোকে ভিডিঅ' যদি চাই আছে তোমালোকে তেনেহ'লে কি কৰিব, সেইটো তোমালোকে ভালকৈ বুজিখিনি তোমালোকে ডাউনলোড কৰিব। আমি দেখাই আছোঁ তোমালোকক, স্ক্ৰীন ৰেকৰ্ডত আমি তোমালোকক দেখাম, সেইটো তোমালোকক শেষলৈকে চাবা তোমালোকে, তেনেহ'লে ভালকৈ তোমালোকে মানে বুজিবলৈ টান নালাগে। সেইকাৰণে আমি অতি সোনকালে এপছখন লৈ আহিছোঁ, আৰু অতি সোনকালে আমি প্লে ষ্টোৰত দিম বুলি এনেকুৱা আশা কৰিছোঁ। এতিয়া মানে সেইটো প্লে ষ্টোৰত আমি এক মাহৰ ভিতৰত এটা পাৰ্মিশ্যন লাগে, সেইকাৰণে প্লে ষ্টোৰত আমি দিম এনেকুৱা, অতি সোনকালে প্লে ষ্টোৰত আহিব। তোমালোকে চাই থাকক, স্ক্ৰীন ৰেকৰ্ডখন তোমালোকে চাই থাকক ভাল। তো দোস্ত, এইটো চাই আছে লালচান মণ্ডল ৱাই এপ্লিকেশ্যন মানে এনেকুৱা এটা এপছ নিজেই তৈরি কৰিছোঁ, এইটোতো গম পাইছে নিশ্চয়। এইটো তোমালোকে ভালকৈ ডাউনলোড কৰিব, আমি তোমালোকক সম্পূৰ্ণ। আৰু ইয়াত প্ৰফাইলখন আমি দেখাই আছোঁ, নিজৰ প্ৰফাইল আছে, এইটো ফটোখন চাব, ইমান ধুনীয়া ধুনীয়া বস্তু ইয়াৰ ভিতৰত আছে তোমালোকৰ কাৰণে, অনলি পাব্লিকৰ কাৰণে এনেকুৱা মই এই এপছটো আনিছোঁ। এইটো প্ৰফাইলটো নিশ্চয় গম পাইছে, নিজৰ প্ৰফাইলটো এইটো ফটো আছে, এনেকুৱা প্ৰফাইল তোমালোকে প্লে ষ্টোৰতো পাব। আৰু ইয়াত চাব এনেকুৱা ধৰণৰ মানে বস্তু আমি এনেকুৱা ডিজাইনটো বনাইছোঁ, এইটো তোমালোকে ভালকৈ তোমালোকে টকা ইনকাম কৰিব পাৰে। এইটো সঁচা কথা কৈছোঁ মই, এইটো বেয়া কথা কোৱা নাই। এইটো তোমালোকে এনেকুৱা প্ৰিণ্টৰ ছিষ্টেম আহিব, তোমালোকে ইয়াৰ পৰা ডাউনলোড মানে ডাউনলোড কৰিলে ইমান বস্তু তাৰ ভিতৰত পাব। তোমালোকে শেষলৈকে চাব ভিডিঅ', এনেকুৱা শেষলৈকে নাচালে তোমালোকে সেইটো ভালকৈ বুজিবলৈ মানে টান লাগি যাব। গতিকে মানে এইটো তোমালোকক এনেকুৱা ভালকৈ আমি চমজাই আছোঁ, এইটো প্লে ষ্টোৰত আহিব কেতিয়া মানে, এইটো মানে নেট বেংকিংটো অলপ মানে ই আছে, হেৰি আছে, সেইটোৰ কাৰণে আমি নেট বেংকিঙৰ পৰা আমি সেইটো এপলোড ইয়াত চাব কিমান ইমান জেগাখনৰ আমি মানে নামত ইমান জেগাখনৰ নামত আমি এপ্লিকেশ্যনটো ৰিলিজ দিছোঁ, এইটো তোমালোকে চাব ইমান আৰু কিমান কিমান দিম, আৰু ইণ্ডিয়াতো দিছোঁ আমি, তোমালোকে চাব পাৰিব। এনেকুৱা ধুনীয়া ধুনীয়া এপছ এটা আনিছোঁ তোমালোকৰ কাৰণে, অতি সুন্দৰ কেনেকুৱা হ'ব এইটো টকা ইনকাম কৰোঁতে তোমালোকৰ ভাল, এইটো চাব। আৰু ইমান মানে ইমান তাৰ ভিতৰত মানে বহুত বস্তু আছে, তোমালোকে নিশ্চয় চাই আছে আৰু শেষলৈকে চাব আমি ভালকৈ। আৰু ধুনীয়া এইটো বস্তুৰ ফিচাৰ্ছটো ইয়াত চাব, কেইটা পাঁচটা অপশ্যন আছে,
পাঁচটা অপশন আছে, পাঁচটা অপশনের ইয়ার ভিতর কাম করব পারে তোমালকে ভাল ভাল বস্তু এনেকা হেতু আমি গোটেখিনি তথ্য এইটো দেখাই আছো। আর এইটো এতিয়া লৈকে তোমালকে ওপেন করব পারিব, ওপেন করিলে তোমালকে ভালকে ওপেন পিছত করব পারিব এইটো।